travels. Best of season three. Season three. So we 3.5 Red FM man. Welcome back. Homoitea Salut travel season three and with second episode. Amar koi the very beautiful Munmi. Munmi. Good evening once again. Welcome to my show. Good evening, So second episode ready? Yeah. Okay. Really. So tomorrow RJ to blink kore. that means when I call. What is the first thing that comes to your mind? The girl with the amazing voice. আজি যদি তুমি কি স্পৰ্ট পিক আপ কৰিব বিচাৰিবা অ'কে আৰু মুন্মে এনেকুৱা এটা জব বা এনেকুৱা এটা কাম যিটো তুমি ভাবা যে পৃথিৱীৰ পৰা নাইকিয়া হৈ যাব লাগে এনেকুৱা হয় ন সেই ভগৱানে কামটোৱে যদি নোহোৱা হৈ গ'ল হয় ৰক্ষা পৰিলো হয় চব ছোৱালীৰ মাইণ্ডতে খানা বনোৱা কামটো যদি গুচি গ'ল হয় চেগমেণ্ট ছেইত আৰু বিপিত ছেম ৰুল এটা কুৱেশ্যন বিপ কৰিব পাৰিবা তোমাৰ বিচনাৰ কাষত তিনিটা বস্তু যিটো সদায় থাকে সেইটো কি পানী বটল আৰু মোবাইলতো থাকেই আৰু এটা গাৰু এটা থাকে অ'কে আৰু আজি যদি এটা ছং টাইটেল এনি লেংগুৱেজ ছং টাইটেল তুমি ক'ব লাগে উইচ ডেছক্ৰাইবছ ইয়ৰ লাইফ পাৰফেক্টলি ৰাইট নাও চ' কোনটো ছং টাইটেল আজিৰে পৰা মুন্মি তুমি অকল পাঁচটা ফুড আইটেমছ লৈ জীয়াই থাকিব লাগে আৰু তাৰ বাহিৰে একো খাব নোৱাৰা চ' সেই পাঁচটা লিষ্টত কি কি ভৰাবা পাঁচটা লিষ্টত মই ফিচটো ভৰাম তাৰপিছত লোকেল চিকেনটো গাহৰিটো ভৰাব মন আছিলে তাৰপিছত আৰু তিনিটা ভেজিটেবলে ভৰাই দিম ভেজিটেবল অঁ ৰাইট আৰু শেহতীয়াকৈ বা লাইফত এনেকুৱা চিটুৱেশ্যন কেতিয়া আহিছে মুন্মি যেতিয়া তুমি পেটে পেটে ভাবিছা চেচ আজি মই মৰিলোঁ মই কেতিয়া হৈছে এইটো এবাৰ এই বয়ফ্ৰেণ্ডক লগ কৰিব যাওঁতে ভাবিছিলোঁ যে মায়ে গম নাপায় বুলি বাট মেন আই কেম বেক গম পালোঁ যে মায়ে গম পায় তাৰপিছত মই কৈছোঁ আজিতো মোৰ চেজ আজি কেনেবাকৈ ৱাছৰুম গৈ পেলাই মোৰ হাতকেইটা ধুই পেলাই বিচনাত পৰিবলৈ পালে মই বাচোঁ নহ'লে আজি মোৰ দিনা হয় মোৰ আগৰে পৰা কি মই ইমান বদমাছ আছিলোঁ অকল এক জানুৱাৰী দিনাখন মাৰ নাখাওঁ তাকো মানে মাক কাকতি মিনিমা ফাৰ্ষ্ট অফ জানুৱাৰী ফাৰ্ষ্ট জানুৱাৰী প্লিজ তুমি মোক আজি নামাৰিবা নহ'লে মই বছৰটো মাৰ খাই থাকিম তথাপি একো লাভেই নহয় প্ৰথম দিনাখন মাৰেও মানে জবৰজস্তি ৰখাই আৰু বেচেৰি তাৰপিছত কিন্তু পিছৰ গোটেইকেইটা মানে থ্ৰী ছিক্সটি ফ'ৰ ডেই মই মাৰ খাওঁ কি হয় মই সদায় দিনত খেলিবলৈ যাব বিচাৰো দেই মাহঁতে কয় যে দিনত অকণমান শুওঁ অন্ততঃ ৰাতি মানে পঢ়িব লাগিব মই কি কৰোঁ মা হোৱালৈকে বাচ্ছাই থাকোঁ মা ওচৰতে শুৱে তাৰপাছত যেতিয়া মা শুই যোৱা গম পাওঁ মই কি কৰোঁ মনে মনে গৈ পেলাই মানে বাহিৰৰ পৰা কিন্তু দুৱাৰমুখৰ পৰা মা মই আহিছোঁ দেই খেলিবলৈ সেই বুলি ক'বলৈ গৈছোঁ কাৰণ মাটো টোপনি শুনাও নাই যদি মোক কুৱেশ্যন কৰে এটলিষ্ট মই গ'ব পাৰিম কিয় মই তোমাক কৈ থৈ গৈছিলোঁ মই যাওঁ বুলি সেইটো মাথোঁ মাৰোঁ মানে আৰু আৰু এটা ঘটনা কওঁ মই মেথছত বিৰাট গাধা মই এইবাৰ ইউনিটেছত টুৱেণ্টিৰ ভিতৰত মই জিৰ' ছেভেন পাইছিলোঁ এতিয়া মাৰ পৰা চিগনেচাৰ নিব লাগে মই কেনেকৈ চাইন কৰাম মই ৰাতি কোনোদিনে ৰাতি এঘাৰটালৈকে পঢ়া মোৰ ৰেকৰ্ড নাই পাহিবা কিন্তু এনেকুৱা পঢ়ি আছোঁ যাতে মাত টোপনি যাওক মানে পঢ়ি আছোঁ পঢ়ি আছোঁ তাৰপিছত যেতিয়া মা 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 খুব লৰাইছোঁ যেতিয়া গম পাইছোঁ মা দুৰ্ঘুৰ টোপনি মানে বেলেগ এখন দুনিয়াত মাক যাওঁ মা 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 হেৰি মই তোমাক চিগনেচাৰ কৰাব পাহৰিলোঁ নহয় মেথছৰ ৰিপৰ্ট দিলে এনেকৈ ক'লোঁ হাঁ কিমান পাইছোঁ বুলি কৈছোঁ মই কি কৈছোঁ জিৰ'টোৰ মানে আধা ঢাকি থৈছোঁ আৰু মায়ে টোপনিত সেইটো এক দেখিছে বুজি পাইছা ন তাইক মাক কৈছো মাছ নাচোৱা মই ছেভেনটিন পাইছো প্লিজ তুমি এইটো মায়ে কৈছা ৰাতিপুৱা চাই গম পাছত ৰাতিপুৱা মই সাৰ নাপাওঁ আজি দেৰিলৈকে পঢ়িছোঁ নহয় উঠি পেলাই চাই ব্ৰাছ কৰি পেলাই মোৰ স্কুললৈ যাব লাগিব মায় খুব বকি ৰকি মানে আৰু এটা চকু মিলি পেলাই চাইছা মই জানো মানে মাৰ টোপনি থাকিলে এটা চকু দি এনেকৈ চাই আৰু তই চাইছে সেই জিৰ'টো মানে সেই এক দেখি চাই আৰু মই গম পাইছো মায়ে চিগনেচাৰটো কৰি দিলে তাৰপিছত যেতিয়া ৰিপৰ্ট কাৰ্ড ওলাইছে মায়ে কৈছো এইখন কেনেকৈ দিলি তই তই চি কৰিছিলিছ মই নাই কৃ মা ক'ব তুমিয়ে কৰিছিলা জানো একদমি পিছে সেইটো পদ্মা অকে আৰু মুন্মি তুমি নিজৰ দিনটোত নিজৰ চেল্ফি বা পিকচাৰ কেইখন ক্লিক কৰি চচিয়েল মিডিয়াত আপলোড কৰা ছ'চিয়েল মিডিয়াত যদি পিক আপলোড কৰোঁ বুলি ভাবোঁ তেতিয়াহ'লে মেক্স টু মেক্স মই দছখন মান তোলো তাৰ ভিতৰত যদি দেখোন বোলে পাঁচখনে ভাল হৈছে তেতিয়া পাঁচখনেই দি দিওঁ আৰু যদি কেতিয়াবা আৰু ধৰা এখন দুখন ওলাই নহয় তেতিয়া এখন ওলাই এখন দি দিওঁ আদাৰৱাইজ ইমান আজি যদি গুৱাহাটীত তুমি মুন্মি এখন দোকান খুলিব পাৰা কিহৰ দোকান খুলিব বিচাৰিবা আৰু কিয় দোকান দোকান মই কাপোৰৰ দোকান খুলিম আচ্ছা তাৰমানে মোৰ কেতিয়াবা কি হয় নিজৰ কেতিয়াবা প্ৰজেক্টতো কিছুমান কষ্টিউম মোৰ মানে পচন্দ নহয় হা মোক হ'ব এনেকুৱা এনেকুৱাও দেখোন দিব মই যদি ভৱিষ্যতে বিজনেছ কৰোঁ মই কাপোৰ নিজে ডিজাইন কৰি পেলাই মই বিক্ৰী কৰিব পাৰিম মোৰ ইমান অজস্ৰ ডিজাইন আছে মানে মগজত অ'কে চ' কাপোৰৰ দোকান অ'কে আৰু জেনেৰেলী অন এন এভাৰেজ তুমি গান গাওঁ গান গাওঁ ৰিচেণ্টলি হেৰি গানাটো ডাউনলোড কৰি লৈছোঁ মানে তাৰপিছত তাতে গান বজাব পাৰি গান বজাই পেলাই নাচি থকাও হয় মোৰ কেতিয়াবা তাৰপিছত বোলে মোৰ জোৰ তিয়াই মেলিছে কিয় মিৰৰখনৰ আগত গৈ পেলাই বিধ পাই বিধ নাচি থাকোঁতে কিন্তু দেৰি মেক্সিমাম কিমান ঘণ্টা তাক মোৰ ৰেকৰ্ড আছে ওৱান এণ্ড হাফ আৱাৰলৈকে আছোঁ জানানে অঁচি আছা নাচি প্ৰথমতে গান গাওঁ একো হয় যে মই বিৰাট ভাল পাওঁ শুনি পেলাই তাৰপিছত মই কি কৰোঁ মোবাইলত ৰেকৰ্ডো কৰোঁ আকৌ দেই গান ৰেকৰ্ড কৰোঁ খুব ভাল লাগে শুনিবলৈ তাৰপিছত আকৌ সেই গান বজাই পেলাই আজিকালি বিট বাই বিট মানে ডান্সো কৰোঁ কহি না গহ এক বচ্চি হে ইয়াহে বে জোন ইমান হি সিরিয়াস রোল করে থিয়েটার আর মুভি পর দেখি এনেক লাগে ইমান ম্যাচিউরড আপ পড়া চলে কতি বচ্চি হে ইয়ে অল রাইট সো লাস্ট কোয়েশ্চেন আজি রেড এফএম এ তুমাগেটা ওয়াশরুম খুব দুনিয়া ওয়াশরুম এটা সেটআপ করে দিছে জত তুমাগানে জাকুজি আছে বাবল bath বাস্টা নো ক্যান্ডেলস অ্যারোমেটিক ওয়াইন বা শ্যাম্পেন হুইচেভার ইউ প্রেফার সো ইয়াত তুমি জিকোনো এটা বস্তু লই যাবা পাড়া সো অপশনস আর ফাৰ্ষ্ট ইজ মোবাইল ফোন ছেকেণ্ড নিউজ পেপাৰ থাৰ্ড ইজ ছামমন স্পেচিয়েল হু এণ্ড ৱাই অফক'ৰ্চ চাব স্পেচিয়েল নিউ মোবাইলটোতো পায়ে থাকিম ন বেডৰুমতো চাবলৈ নিউজ পেপাৰো পঢ়িব পাৰিম চামন স্পেচিয়েল নিবলৈ হ'লে বাহিৰৰ চেলিব্ৰেছটো নিব পাৰো নেকি এইটোত কোনো কথা নাই তোমাৰ কথা আৰু এনিবাদী ইউ ৱান টু টেক এণ্ড হু এণ্ড ৱাই অফক'ৰ্চ ৱাই মোৰ হৃক ৰচনৰ লগত I Can imagine a lot of things <laughs> inside the washroom. <laughs> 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 so, we don't want to know the why, but we know who, and that is really <laughs> the <question. laughs> All right, so thank you so much, Mundi, for being so blunt and honest. I never thought you would answer all the questions, but it was really, really oh. a laughter, right? Thank you so much for gracing my show. Thank you, thank you, Pahiba. Thank you so much. Thank you, Aro. Video. Everybody, for everyone, you have to say and promise that you will come for season 4. Of course, I would love to. I wait for will you next season. I will be waiting. Please. And audience <laughs> will waiting I All right. Thank you so much, Munmi, for gracing my show. Thank you. It was such a pleasure seeing you, meeting you, you know, catching up. Thank Lovely you. time spent Thank together. Thank you. 93.5, Red FM, डॉट पांच बजाते रहो